কোন দূৰ অতীতৰ ধ্যানমগ্ন যোগী তুমি তপ পুণ্য কিৰণৰে কৰিলা পবিত্ৰ ভূমি নিৰলে বজাই বিনা কোন কবি কাননত স্বৰ্গৰ বাতৰি আনি দিলা দেৱময়ত মধুৰ জংকাৰ তাৰ গভীৰ উদাৰ সুৰে আজি উঠিছে বাজি অসমৰ ঘৰে ঘৰে জীবিনৰ সুৰেৰে প্ৰেম মন্দাকিনী ধাৰা অসীম সাধনা বলে নমালা স্বৰ্গৰ পৰা বোৱালা ভক্তিৰ সুত দিলা ধৰ্ম দিলা জ্ঞান দিলা ভাষা অসমক কৰিলা জীৱন দান তোমাৰ জীৱনী যে লিখে এনে সাধ্যকাৰ গোটেই অসম ভূমিত বিস্তৃত জীৱনী যাৰ অসমৰ ৰীতি নীতি অসমৰ সদাচাৰ অসমৰ ধৰ্মভাৱ অসমৰ ব্যৱহাৰ সকলোকে তুমি দে সজালা নতুন সাজে তোমাৰ গৰিমা গীতি হৃদয়ে হৃদয়ে বাজে বেদ উপনিষদৰ বাছি বাছি ফুল তুলি কত যতনেৰে দেৱ গাঁঠিলা এই মালাধাৰী ক্ষুদ্ৰ স্বাৰ্থ ভিন ভাৱ আঁতৰাই সৰোবৰ পিন্ধালা ধৰ্মৰ মালা সকলকে আদৰৰ জ্ঞানী ভক্ত কৰ্মবীৰ অসমৰ ৰত্ন তুমি অশেষ যতনেৰে দেৱ সজলা জনমভূমি তোমাৰ সাজকে পিন্ধি জননীয়ে উলাহত নিজকে চিনাকি দিয়ে হাঁহি হাঁহি জগতক তোমাৰ সাজকে পিন্ধি জননীয়ে উলাহত নিজকে চিনাকি দিয়ে হাঁহি হাঁহি জগতক নিজকে চিনাকি দিয়ে হাঁহি হাঁহি জগতক ধন্যবাদ যদি শুনি ভাল পালে অনুগ্ৰহ কৰি লাইক কৰিব সাবস্ক্ৰাইব কৰিব লগতে শ্বেয়াৰ কৰিবলৈ নেপাহৰিব।